নমস্কাৰ বন্ধুসকল, আছাম এগ্ৰি ফাৰ্ম চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি এটি খেতিৰ বিষয়ে আলোচনা কৰিম, যিটো খেতি সকলোৱে প্ৰায় কৰে গাঁৱলীয়া অঞ্চলত। বন্ধুসকল, সেইটো বেঙেনা খেতি। বেঙেনা খেতি কেনেকৈ কৰিব লাগে, কেতিয়া ইয়াৰ উপযুক্ত সময়, আৰু কি সাৰ প্ৰয়োগ কৰিব লাগে, কি কি কীটনাশক ঔষধ প্ৰয়োগ কৰিব লাগে, সেই গোটেইখিনি বিষয়তে আজি আমি আলোচনা কৰিম। বন্ধুসকল, বেঙেনা খেতি কৰাৰ কাৰণে উপযুক্ত সময় হ'ল ভাদ আহিন মাহ আৰু ইংৰাজী ছেপ্টেম্বৰ মাহ। আচলতে বেঙেনা খেতিটো প্ৰায় বছৰৰ সকলো সময়তে হয় আৰু ইয়াৰ বজাৰ মূল্য প্ৰায় বছৰৰ সকলো সময়তেই থাকে। গতিকে এই খেতিটো আমি কৰি নিশ্চিতভাৱে লাভৱান হ'ব পাৰোঁ। বন্ধুসকল, বেঙেনা খেতি কৰোঁতে আমি প্ৰথমতে ইয়াৰ মাটি নিৰ্বাচন কৰিব লাগিব। মাটিত যাতে সাৰুৱা হয়, পানী জমা হৈ নাথাকে, এনেকুৱা মাটি হ'লে বেঙেনা খেতিৰ কাৰণে ভাল। আৰু পুলি নিৰ্বাচন কৰাটো সাৱধানতা অৱলম্বন কৰিব লাগিব। আজিকালি উন্নত জাতৰ বেঙেনা খেতি ওলাইছে, সেইবিলাক কৰিলে আপোনালোকে বেছি লাভৱান হ'ব পাৰে। বন্ধুসকল, পুলিটো আপোনালোকে ওচৰৰ নাৰ্চাৰী নাইবা ক'ৰবাৰ পৰা সংগ্ৰহ কৰিব পাৰে, নতুবা আপোনালোকে পুলিটো নিজে উৎপাদন কৰি ল'ব পাৰে। পুলিটো যেতিয়া দুই তিনিটা পাত ওলায়, তেতিয়া আপোনালোকে এই বেঙেনা খেতিটো পথাৰত ৰুব লাগিব। আৰু মাটিটো প্ৰথমতে ভালকৈ চহাই ল'ব লাগিব, ইয়াত গোবৰ সাৰ দিব লাগিব, ইয়াত ছুপাৰ পটাছ অলপ দি মাটিখিনি ভালকৈ চহাই ল'ব লাগিব। তাৰপিছত আমি লানি হিচাপত 90 চেণ্টিমিটাৰমান আঁতৰে আঁতৰে আৰু বহলে 60 চেণ্টিমিটাৰমান কৰি আমি বেঙেনা খেতি কৰিলে ভাল হয়। তে বন্ধুসকল, প্ৰথমতে আমি যেতিয়া গছটো ৰোপণ কৰোঁ, তেতিয়া আমি এনেকৈ সাৰ দি ল'লোঁ। তাৰপিছত 15 দিনমান পিছত আৰু এবাৰ সাৰ দিব লাগিব। এনেকেই ফলটো যেতিয়া আহি যায়, তেতিয়াও আমি সাৰ দিব লাগিব। আৰু ফল ছিঙি থকা সময়ত, মাজামাজি সময়ত এনেকুৱা আমি সাৰ প্ৰয়োগ কৰিব লাগিব, তেতিয়াহ'লে ইয়াৰ উৎপাদন যথেষ্ট ভাল হ'ব। আৰু যদি পথাৰত নাইবা খেতিত যদি ইমান পানী নাথাকে, তেতিয়াহ'লে মাটিখিনি যদি শুকাই যায়, তেতিয়াহ'লে মাজে মাজে পানী দিব লাগিব। বন্ধুসকল, বেঙেনা খেতিত ইমান এটা বিশেষ বেমাৰ নাই। কিছুমান এনেকুৱা বেমাৰ আছে যে গছটো ভাঙি পৰি যায় আৰু আগটোত পকে ধৰে, পকে ছিদ্ৰ কৰে। কিছুমান আপোনালোকে আমাৰ খেতিতো এনেকুৱা দেখা পাব, কিছুমান গছত এনেকৈ পকে ছিদ্ৰ কৰিছে। আৰু ফল যেতিয়া আহি যায়, তেতিয়াও এনেকুৱা কিছুমান পকে ধৰে যে ফলটো ছিদ্ৰ কৰে। এইবিলাক সময়ত আপোনালোকে কীটনাশক ঔষধ ব্যৱহাৰ কৰিব লাগে। কীটনাশক ঔষধটো আপোনালোকে সপ্তাহত এবাৰ দুবাৰকৈ দিলে, তেতিয়াহ'লে আপোনালোকে এই সমস্যাৰ পৰা হাত সাৰিব পাৰিব। বন্ধুসকল, আগতে মানুহে বেঙেনা খেতিৰ কাৰণে ছাই প্ৰয়োগ কৰিছিল মানুহে, কিন্তু এতিয়া কীটনাশক ঔষধ অহাৰ পিছত আমি কীটনাশক ঔষধ প্ৰয়োগ কৰিলেই হ'ব। আৰু যেতিয়া ফল আহি যায়, তেতিয়া এটা সমস্যা দেখা দিয়ে যে কিছুমান সময়ত আপোনালোকে চাব যে ওচৰৰ চৰাই আদি ফলবিলাক খায়। তেতিয়া আপোনালোকে যদি বম ফুটায় মাজে মাজে, তেতিয়াহ'লে এই সমস্যাৰ পৰা হাত সাৰিব পাৰিব। আমি এইটো প্ৰেক্টিকেলি কথা কৈছোঁ। বন্ধুসকল, এনেকৈ আপোনালোকে যদি বেঙেনা খেতি কৰিব পাৰে, আপোনালোকে যথেষ্ট লাভৱান হ'ব পাৰিব। আমি এনেকুৱাকৈ ভিডিঅ'বিলাক প্ৰস্তুত কৰি থাকোঁ। আপোনালোকে যদি মোৰ চেনেলটো ভাল লাগে, লাইক শ্বেয়াৰ কৰক। ধন্যবাদ।